নমস্কাৰ, এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টিত মই অহা 19 তাৰিখে অনুষ্ঠিত হ'বলগীয়া DHSৰ Grade 4 এক্সামৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ। আহক আমি কুৱেশ্যনসমূহ চাওঁ। প্ৰথম কুৱেশ্যনটো হ'ল, কোনে পেনিচিলিন আৱিষ্কাৰ কৰিছিল? আৰু ইয়াৰ অপশ্যনসমূহ দিয়া আছে, লুইচ পেষ্টিউৰ, আলেকজেণ্ডাৰ ফ্লেমিং, ড্ৰেছাৰ, এডৱাৰ্ড জেনাৰ। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন হ আলেকজেণ্ডাৰ ফ্লেমিং। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, ভিটামিন ডিৰ অভাৱত কি বেমাৰ হয়? আৰু ইয়াৰ অপশ্যনসমূহ আছে, কুকুৰী কণা, ৰিকেটছ, এনিমিয়া, পেলাগ্ৰা। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন হ ৰিকেটছ, ভিটামিন ডিৰ অভাৱত ৰিকেটছ বেমাৰ হয়। নেক্সট 3 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰণ? অপশ্যনসমূহ দিয়া আছে, ভিটামিন ডিৰ অভাৱ, ভিটামিন কেৰ অভাৱ, ভিটামিন এৰ অভাৱ, ভিটামিন চিৰ অভাৱ। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল ভিটামিন কেৰ অভাৱ। নেক্সট 4 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ, প্ৰাপ্তবয়স্ক মানুহৰ দেহত থকা হাড়ৰ সংখ্যা? ইয়াৰ অপশ্যনসমূহ দিয়া আছে, 206, 208, 210, 200। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব উত্তৰ 206ডাল। প্ৰাপ্তবয়স্ক মানুহৰ দেহত থকা হাড়ৰ সংখ্যা হ'ল 206। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, প্ৰাপ্তবয়স্ক মানুহৰ দেহৰ কিমান শতাংশ পানী? অপশ্যনসমূহ হ'ল 79, 80, 57, 90। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব উত্তৰ 57। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, মানুহৰ তেজত pHৰ মাত্ৰা কিমান? অপশ্যনসমূহ হ'ল 4.0ৰ পৰা 4.5, 6.45ৰ পৰা 6.55, 7.35ৰ পৰা 7.45, 8.25ৰ পৰা 4.35। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন 7.35ৰ পৰা 7.45। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, কোনটো বেমাৰ ভাইৰাছৰ বাবে নহয়? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল কলেৰা, বসন্ত, হেপাটাইটিছ, টাইফয়েড। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন টাইফয়েড। টাইফয়েড বেমাৰটো ভাইৰাছৰ বাবে নহয়, টাইফয়েড বেমাৰটো হয় বেক্টেৰিয়াৰ বাবে। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, গাখীৰ দৈ হোৱাৰ প্ৰধান কাৰণ? অপশ্যনসমূহ হ'ল ভেঁকুৰ, বেক্টেৰিয়া, ভাইৰাছ, এটাও নহয়। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন বেক্টেৰিয়া। গাখীৰ দৈ হোৱাৰ প্ৰধান কাৰণ হ'ল বেক্টেৰিয়া। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, সূৰ্যৰ ৰশ্মিৰ পৰা দেহে কি ভিটামিন আহৰণ কৰে? অপশ্যনসমূহ হ'ল ভিটামিন এ, ভিটামিন বি, ভিটামিন চি, ভিটামিন ডি। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন ভিটামিন ডি, সূৰ্যৰ ৰশ্মিৰ পৰা দেহে ভিটামিন ডি আহৰণ কৰে। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, তলত উল্লেখ কৰা কোনটো ছালৰ বেমাৰ? অপশ্যনসমূহ হ'ল এনিমিয়া, পেলাগ্ৰা, ৰিকেটছ, টাইফয়েড। আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন পেলাগ্ৰা। এই ভিডিঅ'টিত 10টা লৈ আহিছোঁ, নেক্সট পাৰ্টত আকৌ 10টা লৈ আহিম। চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব নেক্সট ভিডিঅ'টো পোৱাৰ কাৰণে। থেংক ইউ।